ভালকে কোৱা ফুৰিবলৈ ওলাই যাবছো তো আমি এতিয়া বলা আমি এতিয়া গাড়ীত বহুগে জেকেট লৈ আহ তোমাৰ মূৰটো কি কৰিলা লৈ আনা মোৰ হয় জানো তোমাৰহে লৈ আনা লৈ আনা আমি বৰ্তমান গৈ আছো ফুৰিবলৈ কত যাও নাজানো কত যাও যাম আৰু তো গৈ আপোনালোকক দেখামগে আমি কত যাও এটা নামৰূপ টাউনতে ঘূৰি ফুৰিছো কলে যাম যাম গান লগা আমি চাৰিটা পিছফালে বহি লৈছো দেই শুনটো ডেকা ল'ৰাটো ভণ্টিজনী চাওঁ অতিকলিজনী এইজনী যি অথনি পৰা ইমান কথা পাতি আছিলে যে বাকী আগফালে বহি থকাখিনিক পিছত দেখাম এতিয়া আমি গৈ লওঁ বাই বাই আমি এতিয়া পাইছোঁহি এটা মন্দিৰ আৰু এতিয়া বোলা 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 অ' আপুনি হাৱাই চাইলে পিন্ধি আহিলে মইহে নেজোতাজো লগাই আহিলোঁ আমি আহিছোঁ নামৰূপৰ জেকুৱেললৈ আৰু ইয়াত দেখিছে ন জোতা পিন্ধি আহি ভুলে কৰিলোঁ চাগে দেই এফালে এইটো দেখাই দিছে আপোনালোকক ৰ'ব এইফালে এয়া বা হয় আৰু এয়া টিকলিজনী হাই কোৱা হাই আমি আহি আছোঁ এতিয়া জেকুৱেললৈ আৰু এতিয়া গৈ আছোঁ আমাৰ ঠাণ্ডা লাগিছে দেই ষ্টাইলত জেকেটটো নিপিন্ধাকৈ আহিলোঁ এতিয়া গৈ আছোঁ চাবৰ কাৰণে কি আছে আপোনালোকক দেখাম বাৰু আপোনালোকে চাই যাওক তেতিয়া গম পাব আচ্ছা এইটো এইটোৱে হৈছে নামৰূপৰ জেকুৱেল যিটো মই ফটো ভিডিঅ' এইবোৰত দেখি থাকোঁ কিন্তু মই আহি পোৱা নাই আৰু আজি ফাইনেলি মই আহিবলৈ পালোঁ আৰু এতিয়া পানীবোৰ বহুত চেঁচা কিন্তু আহিছোঁ যেতিয়া নামি চাওঁ পানীৰ মাজত দেখিছে পুৰা পানীৰ বুট গৈ আছে অ ভিন্ন ভিন্ন এই খবৰ নাই একদম খবৰ নাই এতিয়া মই তললৈ নামিম বুলি ভাবিছোঁ কিন্তু ইমানে ইমানে মূৰটো ঘূৰাইছে নহয় এই মোৰ মূৰটো ঘূৰাই গৈছে ইয়ালৈ আহি পিনি পানী পানী পাই পানী এই তললৈ যাওঁ ভাবিছোঁ তলত ফটো মাৰোঁগৈ কেনেকুৱা লাগিছে আহি কেনেকুৱা লাগিছে আহি ইয়ালৈ আহি কেনেকুৱা লাগিছে ভাল লাগিছে আমি যে চালোঁ এতিয়া জেকুৱেল ইয়াৰ পৰা আমি যাব যাম আৰু এতিয়া দেখিছে ন কিমান ধুনীয়া পৰিৱেশটো বহুত ভাল লাগিছে মোৰ আজি ইয়ালৈ আহি পিনি আৰু পিছফালে ফটো ছেশ্যন চলি আছে অঁ ফটো মাৰিব মাতিছে ফটো মাৰিব মই যে ইয়াৰ ওপৰত উঠিব দিগদাৰ হ'ব
আমি এতিয়া জেকুৱেলৰ পৰা উভতিব লৈছোঁ আৰু আজি আহি পিনি আমাৰ বহুতেই ভাল লাগিলে। মানে কি ইমান এটা ধুনীয়া জেগা আছে কিন্তু ৰাস্তাটো দেখিলে কোনো নকয় যে ইয়াৰ পিছফালে ইমান ধুনীয়া এটা ঠাই আছে বুলি। কিন্তু ৰাস্তাটোৰ কাৰণে অলপ প্ৰব্লেম হয়, আহোঁতে অলপ মানে ৰাস্তাটো চাৰিওফালে ইমান লেতেৰা বস্তু পৰি আছে আৰু সোমোৱা যেতিয়া ফাৰ্ষ্ট এণ্ট্ৰি কৰিছোঁ ইমানেই বেয়া গোন্ধ ওলাইছে নহয়, আপোনাৰ কি ক'ম আৰু। মানে বাৰু যি কি নহওক, ৰাস্তা বেয়া যদিও মানুহ ইয়াত আহিছে, বহুত আহিছে চাবৰ কাৰণে। অলপ গাড়ী লৈ আহিলে গাড়ী দূৰতে অলপ থৈ আহিব লাগে, এডোখৰ খোজকাঢ়ি আহিব লাগে। বাইক বা স্কুটি লৈ আহিলে ইয়ালৈকে আহি যাব পাৰে, একো নাই। আমি অকণমান এতিয়া খোজকাঢ়ি যাব লাগিব আৰু ইয়ালৈ গাড়ীলৈ। আৰু আজি যিহেতু মই আহিলোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ' কৰি অলপমান দেখাওঁ, ভাবিছোঁ মানে আপোনালোকে চাই ভাল পাইছে। আৰু এতিয়া যাম আমি বেলেগ এটা ঠাইলৈ আৰু চাওঁচোন কিমানকণ দেখাব পাৰোঁ আজি।